भूख मारी আছে আর তো জয়া তো ঠাকুরে নমস্কার দেবী হ্যাঁ নমস্কার চা ধুলে যা হ্যাঁ ধুলে যা নমস্কার নমস্কার হলো না আমি কই দিয়া কাম হলো সুসান্ত নমস্কার কে কে দি বৈশ্য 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 ভবন বৈশ্য বৈশ্য ব্যাপারি আ ব্যাপারি এজন সমন্বয়ের প্রতীক উপেন দাস কেতে কথাত আমি কালি কাজ করে দিছো ওলাই যায় অলপ ভয় খাইছে মই নকওঁ তথাপি সমন্বয়ৰ প্ৰতি পাহাৰ ভৈয়ামৰ নহয় কিন্তু বৰ্ণ বৈষম্য খুব জাল মাৰে খুব জাল মাৰে মাছ ধৰে আৰু বহুত লাইক কৰে আজিকালি ইয়াৰ নাম ভূপেন দাস গিটাৰ বজাই জাল মাৰে পাঠশালা তুমি ৰাজদীপ আক্ষেক দিয়া মোক ৰাজদীপ আক্ষেকো দেজি তুমি ইটো লোকৰ মেছেজ লাষ্ট কৰিছে এতিয়া কল খাই আছে কল খাই আছে এ বাসারা রে বাসারা আপনা আন্ধার দিছো হাই হ্যালো আন্ধার দিছো বাই বাই বাসারা হ্যালো এই জ্যোতি শর্মা মিসেস চাও এই উঠা নাই এফালে এনে কেউ এজনী জ্যোতি শর্মা মিসেস এই যা রমেন বৰা মিসেস এ ডাঙৰ কে কও রমেন বৰা মিসেস হাই হাই কি কৈ দিয়া কাৰ লগত আছা বন্তি বাইদেউ মানে জ্যোতিষৰ মিছেছৰ কলিগ কিন্তু সৰু ছোৱালী আৰু এখেত চন্দ্ৰ গগৈ মিছেছ এইফালে আহিছে তেখেতৰ ছোৱালী নহয় আণ্টি আণ্টি চৰি কিয় কৰা তুমি এইজনী আমাৰ জয়ন্ত ঠাকুৰীয়াৰ ছোৱালী দেই জয়ন্ত ঠাকুৰীয়া এইটো জয়ন্ত ঠাকুৰীয়াৰ ল'ৰা নমস্কাৰ দি দিয়া নমস্কাৰ এই জয়ন্ত ঠাকুৰীয়াৰ মেছেজ দেই ক'ত সব ধৰি ৰাখিব লাগিব ঘূৰি দিলে হ'ব নৱকুমাৰ মেধি নৱকুমাৰ মেধি ক'ত কৰা তই ভৱানীপুৰ ধুনীয়া ছোৱালী কিহত পঢ়া হেণ্ডিকট অ' সেইকাৰণে ধুনীয়া আচ্ছা মাকো ধুনীয়া অলপ পাছত বেলেগকৈ ইণ্টাৰভিউ হ'ব হা আৰু ভূপেনৰ ছোৱালী নেকি হ'ব ইয়াৰ বহুত কীৰ্তি কাহিনী আছে মোৰ লগত বহুত জড়িত হৈ আছে এই ভূপেনৰ ল'ৰা নেকি অঁ দেখাই শুনাই কৈ দিয়া দিগন্ত তালুকদাৰ দিগন্ত তালুকদাৰ পাঠশালা অৰিজিন পাঠশালা আৰু দিগন্ত তালুকদাৰ বুলি চবেই চিনি পায় চাবুক তেওঁ নাটকৰ বিষয়ে চাগে নমস্কাৰ দিয়া আমাৰ এয়া এইজন এইফালে নিতুল আমাৰ ডিব্ৰুগড়ৰ সুযোগ্য সন্তান ডিব্ৰুগড়ৰ পৰা জন্ম হৈছে
বিজু ফুকনৰ পিছত মই আছো বুজি পাওঁ হে কানেটো আহিছে তো বৰ কোন আছে কিয় গল তই বৰ বিৰহেৰে বহি আছ আছো যে ইয়াতে নাই দে চবে খালো গৰম ভাত এই পোহৰলে বল পোহৰলে বলে অঁ এইফালে এই আগিলা এইটো যে এই ৰ ওচৰলৈ আহিছে এই বিপুল পাটগিৰি এই পাঠশালাৰ মাটিৰ গৰাকী কি অতি ব্যৱসায়ী পইচা গণি গণি তাৰ হাত দিব মানে একদম বিষাই গৈছে বোলে এইফালে সেয়া অঁ লুইতৰ বুকুত সেয়া বীৰ লাচিত আহিছেনে ফেড হৈছে এইজন হৈছে আমাৰ দীপক বুঢ়াগোহাঁই তেওঁ এ এছ বিত কৰে তেওঁ কিন্তু এই পাটগিৰি নিচিনাই পইচা খালি পইচা গণ্টি কৰে পুৰা খৰচ নকৰে নমস্কাৰ দিয়া ভাইটি কিবা এটা কোৱা তুমি আমি এটা ৰিহাৰ্চেল হিচাপত দিছিলোঁ যে গল্ডেন জুবিলি অলপ বেয়া হৈছে ধেমাজি নিচিনা ঠাই বুঝছে না অঁ দিয়কচোন চিনাকিটো দিয়ক ভালে আছা দে ভালে ন কি দাম ৰ'ব দীপাংকৰ বৰ্মন কোন বেষ্ট আলহী নহ'ব হ'ব ঠিক আছে ঠিক আছে আলহী আলহী দেই আলহী লৈ আহিছোঁ বঢ়িয়া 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 আমাৰ অতিথি চৰকাৰ হৈছে ডিব্ৰুগড় পলিটেকনিকৰ এই আমাৰ দাদা বোলো চবকে লগ পাম বুলি বৰ ভাল বুলি বৰ ভাল বুলি এনেকেই লগ খাম ন এনেকে তেখেতৰ লগৰ নেকি মোৰ গেষ্ট গেষ্ট বঢ়িয়া বঢ়িয়া ভাল লাগিছে ভাল পাইছোঁ অঁ মোৰ গেষ্ট অঁ বঢ়িয়া ভাল পাইছোঁ ভাল ঠিক আছে অলপ থাকি গ'ল অলপ কিচেনটো মাৰি দিব নেকি অঁ কিচেনটো অলপ মাৰি দিবলৈ কৈছে মাৰি দিওঁ কি বনি আছে মেনুটো আজি আমাৰ কি আছে চাই লওঁ অঁ এইটো আমাৰ কিচেন আহিছে এতিয়া বনাই আছে জাহাজৰ ওপৰত এয়া জাতিলাও পুৰা মাৰি দিছে কাটিব আছে লুচি বনাই আছে ভোট জলকীয়া আছে ভোট জলকীয়া পিঁয়াজ পুৰি বনাই আছে পুৰি বনাই আছে সেইফালে মাংস উতলি আছে দপ দপ মাংস আপুনি কি কি আয়োজন কৰিছিল সুধিবি আগতে আচ্ছা এখেতে আয়োজকৰ ভিতৰত একদম মানে প্ৰথম নম্বৰত আছে জ্যোতিষ গগৈ তেওঁ আপুনি কি কি আয়োজন কৰিছে আজি কি কি খোৱাব আমাক কি কি আপ্যায়ন কৰিব কওকচোন আগতীয়াকৈ জিভা পানী পেলাই লওঁ জিভা পানী পেলাই লওঁ হাঁহে কোমোৰাই হাঁহে কোমোৰাই হাঁহটো ক'ৰ পৰা আনিছে কৈ যাওক অনা হৈছে গুৰেশ্বৰৰ পৰা গুৰেশ্বৰৰ পৰা মাছ দৈ আৰু মুৰ্গী মুকালমোৱাৰ পৰা মুকালমোৱা হয় হয় আৰু ফেঞ্চি বজাৰৰ জাতিলাও ফেঞ্চি বজাৰৰ জাতিলাও চালানী জাতিলাও আনিছে নহয় জানো আৰু চালানী যেন লগা নাই হ'লেও গেছ হ'ব গেছৰ টেবলেট লগে লগে আনিছেনে অনা হৈছে অনা হৈছে ন হজমলাও আনিছো হজমলাও আনিছে অঁ আৰু বাকী কওকচোন কেনেকুৱা ধৰণৰ আই প্ৰিপেৰেশ্যন হৈছে আপোনাৰ কষ্ট হৈছে নি এইটো আয়োজন কৰোঁতে নাই নাই হোৱা নাই কষ্ট নাই হোৱা কিবা ফাণ্ড পাইছে নেকি ক'ব বা নাই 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 চৰকাৰী কিবা নাই দিয়া অটল আঁচনি অটল আঁচনি পাইছে নেকি অটল অমৃত আঁচনি নাই অটল অমৃত আঁচনি পোৱা নাই নহয় সর্বশিক্ষা কিবা আসনি পাইছেন নাই নাই পোৱা নাই নাই আচ্ছা
আমাৰ আয়োজকৰ ফালৰ পৰা আপোনালোকক কিবা বঞ্চিত কৰিছে নেকি দা দৰমহা দিয়াত? নাই নাই ঠিকে আছে, সব দা দৰমহা ঠিকে দিছেতো, একো কৰা নাইতো, ঠিক আছে চাবা।